আজিৰ প্ৰথম প্ৰশ্নটো দি আছে, আলেকজেণ্ডাৰ কৰ ৰজা আছিল তিব্বতৰ, লুধিয়ানৰ, মেচিডনিয়াৰ, ম্যানমাৰৰ। গতিকে আলেকজেণ্ডাৰ আছিলে মেচিডনিয়াৰ ৰজা। অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতত শেষ ইংৰাজ ভাইচৰয় কোন আছিল? বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, এই কুৱেশ্যনটোত বহুতৰে উল্টা পাল্টা লাগে। ভালদৰে বন্ধুসকল মনোযোগ সহকাৰে চাব। লৰ্ড মাউণ্টবেটেন, লৰ্ড কাৰ্জন, লৰ্ড কেনিং, লৰ্ড হুক। গতিকে ভাৰতৰ শেষ ইংৰাজ ভাইচৰয় আছিল লৰ্ড মাউণ্টবেটেন। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাৰ সেউজীয়া ৰঙে কি বুজায়? সৌৰ্য, কৃষ্টি, শক্তি, মহানতা। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, সৌৰ্য। বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতত জনসংখ্যা নীতি কোন চনত ঘোষণা কৰা হৈছিল? 1950 চনত, 1947 চনত, 1980 চনত, 1976 চনত। গতিকে ভাৰতত জনসংখ্যা নীতি ঘোষণা কৰা হৈছিলে 1976 চনত। অপশ্যন নম্বৰ ডি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, ৰিক্টাৰ স্কেলত কোনটো প্ৰাকৃতিক দুৰ্যোগ জোখা হয়? বৰষুণ, ধুমুহা, ভূমিকম্প, বনজুই। গতিকে ৰিক্টাৰ স্কেলত জোখা হয় কি? ভূমিকম্প। অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? ভানুমতী, লাহৰী, আজিৰ মানুহ, মিৰি জীয়ৰী। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ভানুমতী। নেক্সট প্ৰশ্নটো দি আছে, নাগাছাকিত পেলোৱা বোমাটোৰ নাম কি আছিল? ফেটমেন, লিটিল বয়, অল্ড মেন, ওৱান হিৰ'। বন্ধুসকল এই কুৱেশ্যনটো বহুতৰে উল্টা পাল্টা লাগে। লিটিল বয় হয়নে ফেটমেন হয়? গতিকে আপোনালোকে এটা মনত ৰাখক, নাগাছাকিত পেলোৱা বোমাটোৰ নাম আছিলে ফেটমেন। তেতিয়াহ'লে আনটো বোমা আছিল লিটিল বয়, সেইটো ক'ত হ'ব? হিৰোশিমাত আছিলে লিটিল বয়। নেক্সট প্ৰশ্নটো দি আছে, ইয়েন কোন দেশৰ মুদ্ৰা? অষ্ট্ৰেলিয়া, জাপান, আৰৱ, নেডাৰলেণ্ড। গতিকে ইয়েন আছিলে জাপানৰ মুদ্ৰা। অপশ্যন নম্বৰ বি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, পানীদিহিং অভয়াৰণ্য ক'ত অৱস্থিত? শিৱসাগৰ, তিনিচুকীয়া, শোণিতপুৰ, নগাঁও। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, শিৱসাগৰ। পানীদিহিং অভয়াৰণ্য অৱস্থিত হ'ল শিৱসাগৰত। নেক্সট প্ৰশ্নটো দি আছে, অসমৰ উত্তৰ দিশত তলৰ কোনটো দেশ অৱস্থিত? বাংলাদেশ, মণিপুৰ, পশ্চিমবংগ, ভূটান। গতিকে অসমৰ উত্তৰ দেশত বুলি ক'লে ইয়াৰে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, ভূটান। নেক্সট প্ৰশ্নটো দি আছে, অসম আন্দোলনৰ সময়ত, ইয়াতে এটা শব্দ লিখা হোৱা নাই, প্ৰথম শ্বহীদজন কোন আছিল? বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আসাম পুলিচৰ বাবে। খৰ্গেশ্বৰ তালুকদাৰ, কুশল কোঁৱৰ, কনকলতা বৰুৱা, এজনো নহয়। গতিকে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, খৰ্গেশ্বৰ তালুকদাৰ। নেক্সট প্ৰশ্নটো দি আছে, ভেটিকান চিটি ক'ত অৱস্থিত? নাইজেৰিয়া, কংগত, ৰমত, বেলজিয়ামত। গতিকে ভেটিকান চিটি অৱস্থিত ৰমত। অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। চ' ফ্ৰেণ্ডছ, আজিৰ 12টা ইম্পৰ্টেণ্ট কুৱেশ্যন শেষ হৈ গ'ল। ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি কিবা ডাউট থাকে কোনোবা এটা কুৱেশ্যনত নিশ্চয় কুৱেশ্যনটোলৈ কমেণ্ট কৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে, এতিয়ালৈকে এটা লাইক কৰা নাই, তেতিয়াহ'লে এতিয়া এটা লাইক কৰি দিয়ক, আৰু ফেচবুক, হোৱাটছএপত বন্ধুহঁতৰ লগত শ্বেয়াৰ কৰি দিয়ক।